হেল্ল' আসসালামু আলাইকুম, নমস্কাৰ বন্ধু বান্ধৱীসকল। সকলো কেনে আছে? নিশ্চয় ভালে আছে সকলোৰে। ঈদ বিহু সকলোৰে ভালে ভালেই গ'ল। আৰু মই আহি আছোঁ ইয়াত গুৱাহাটীলৈ, আৰু মই আপোনালোকক এটা নতুন ভিডিঅ'ৰ মাজেৰে আপোনালোকক লৈ গৈ আছোঁ। আপোনালোকে প্লিজ স্কিপ নকৰাকৈ চাই থাকিব, কাৰণ মই এই গুৱাহাটীত আহি মই কাক লগ পালোঁ আৰু মোৰ কেনেধৰণৰ ফিলিংছ হ'ল আপোনালোকক মই দেখুৱাম, আৰু আপোনালোকে প্লিজ চাই থাকিব। আৰু এয়া মই আহি গ'লোঁ হোটেল গ্ৰেণ্ড মেজেষ্টিক, আৰু সিহঁত ইয়াতে আছে। বহুত দিনৰ পিছত যেতিয়া পৰিয়ালৰ মানুহ বা পৰিয়ালৰ মানুহ বুলিলে নিজৰ ভাই ককাই বাই ভনীসকলক যেতিয়া লগ পোৱা যায়, তেতিয়াহ'লে তাৰ মানে আমেজেই বেলেগ। আৰু মানে কি বুলি ক'ম আৰু, কেনেকুৱা এটা অনুভৱ হয়, কেনেধৰণৰ অনুভৱ হয় মানে মই আপোনালোকক কৈ মানে বুজাব নোৱাৰোঁ। আৰু এয়া আমি হোটেললৈ সোমাই গৈ আছোঁ, আৰু হোটেলখন সঁচাকৈ বহুত নীট এণ্ড ক্লিন হয়, আৰু এখন 3-ষ্টাৰ হোটেল হয়। আৰু এয়া ৰাছিকে বেগ লৈ গৈছে। ৰাছিক আৰু মোৰ ভতিজাটোকো পালোঁ, আদনানক পালোঁ, আৰু ফাৰ্ষ্ট ফ্ল'ৰত মানে সিহঁতৰ ৰুম। আৰু এয়া ভিতৰত দুই গোটেইকেইটাই বহি লৈ কি কৰি আছে, সিহঁতে মোবাইল পিটিকি আছে আটাইবোৰে। আৰু মই অকণমান ৰেষ্ট লৈ লৈছোঁ, এয়া বহিছোঁ। আৰু তাইৰ কি ফূৰ্তি মোক পাই লৈ, মাৰিনে বহুত মানে হেপি হৈছে আৰু মোক পাই লৈ তাই। এনেকুৱা জঁপিয়াই আছে নহয় তাই। ৰেষ্টুৰেণ্ট তেজদিবলৈ আহিলোঁ লাঞ্চৰ বাবে, আৰু আমি লাঞ্চৰ কাৰণে ৱেইট কৰি আছোঁ। আৰু অৰ্ডাৰ দিয়া গৈছে, মেনু চালোঁ, মেনু চাই লৈ অৰ্ডাৰ দিলোঁ। আৰু ইপিনে আমাৰ পেটৰ মানে পূৰা মানে খচখচনি ধৰি আছে, ইমানেই ভোক লাগিছে আহিয়ে পোৱা নাই। আহি যেতিয়া পালে একদম জিভাৰ পানী আমাৰ আহি গ'লগৈ। আৰু ইয়াত তন্দুৰী ৰুটি, তাৰপিছত পনীৰ, তাৰপিছত ৰাইচ ডাল ভাজি, এইখিনি আৰু খাই গৈ লৈ আমি তেতিয়া আকৌ ওলাই আহিলোঁ। টেষ্টি আছিল খানাখিনি, বহুত ভাল লাগিছিলে। আপোনালোকে আহিব, আহিলে ট্ৰাই কৰি চাব, ভাল লাগে, ভাল পাব খাই। আমি খাই বৈ লৈ পুনৰ আমি হোটেললৈ আহি গ'লোঁ। আমি হোটেললৈ আহি গ'লোঁ এতিয়া আকৌ ৰুমত অকণমান আমি ৰেষ্ট লৈ ল'ম। দাদা বৌহঁত আহি গ'ল ৰুমত। তাৰপিছত আবেলি সময়ত আমি আকৌ দাদা বৌহঁতক লৈ ওলাই আহিলোঁ। দাদাই ক'লে বোলে ব'লা ওলাই যাওঁ অলপমান, সন্ধিয়া সময়ত চাহ তাহ খাই আহোঁ বাহিৰত। আৰু আটাইকেইটাই ওলাই আহিলোঁ এনেদৰে। আৰু বিশেষকৈ গুৱাহাটীত এনেকুৱা সন্ধিয়া সময়ত ওলাই লৈ ভালো লাগে। আৰু তাতে যেতিয়া ইহঁতকেইটাই দেখা পালে পানীপুৰি, নাখাইতো নোৱাৰি, আৰু ল'ৰা ছোৱালীৰ মন পানীপুৰিতেই মানে সিহঁতৰ মানে কলিজাখন আবদ্ধ হৈ থাকে। আৰু এয়া লৈ ল'লোঁ, সিহঁতৰ লগতে আমিও খালোঁ বাৰু, নোখোৱা নহয়। এই আটাইকেইটাই মানে পানীপুৰি লৈ লৈছোঁ। তাৰপিছত আমি চাহ খাবলৈ গ'লোঁ, আৰু চাহ খাবলৈ গৈ দেখিলোঁ ইমানেই ভিৰ মানুহৰ তাতে, মটকা চাহ দেই, আৰু মানে ছিটেই পোৱা নাই বিচাৰি।
তাৰপিছত যেন তেন যেনিবা পালোঁ পালোহি আৰু আৰু এয়া আমি চাহ খাবলৈ বহিছোঁ। আৰু গুৱাহাটী চহৰত মানে সন্ধিয়া সময়ত মানে মানুহখিনি ওলায় চাহ খায় বাহিৰতে আৰু। তাৰপিছত এয়া হোটেলত অকণমান সোমালে সোমাই লৈ এয়া মিঠাইও ল'লোঁ, অলপমান মিঠাই চাই আছোঁ। এনেদৰে মিঠাই লোৱা গ'ল। বোলে চাহৰ অৰ্ডাৰ দিয়া গৈ আছিলে, চাহ আহি পোৱা নাই, তাৰ মাজতে এয়া এয়া আহি গ'লগৈ চাহ, মটকা চাহ। সঁচাকৈ বহুত ধুনীয়া, বহুত টেষ্টি হয়। তাৰপিছত চাহ খাইলৈ ওলাই গ'লোঁ। ওলাই যাওঁতে ইয়াত দেখা পালোঁ চৰাইবোৰ, ইমান ধুনীয়া চৰাই পিঞ্জিৰাত সোমাই আছে। মই মানে হেৰি কৰি ৰাখি নাৰাখি মানে নোৱাৰিলোঁ, আৰু মই চাইছোঁ যেতিয়া আপোনালোককো মানে দেখুৱালোঁ আৰু। নহয়নে বাৰু, ভাল লগা নাইনে বাৰু চৰাইকেইটা? আৰু তাৰপিছত আমি আকৌ এনেদৰে খোজকাঢ়ি খোজকাঢ়ি আগবাঢ়ি আহিলোঁ। এনেদৰে খোজকাঢ়িলৈ সঁচাকৈ ভাল লাগে। তাৰপিছত সিহঁতৰ কাৰণে চেণ্ডেল ল'বৰ কাৰণে আমি পাটাৰ দোকানত সোমাই গ'লোঁ। ये बाटा का शोरूम है, यहाँ पे सब तरीके का মোর ভতিজা আদনানে এয়া মোর মানে এডভার্টাইজ করেছে দেই, আপনালোকে মন দি সাব কিন্তু দেই। ইউটিউবার সাড়ি তার আমার ফ্রেন্ডস এ দেখি ইয়া পে লেডিস লেডিস খানা দিলা আসতে লেডিস ইয়া পে বহুত সুন্দর সুন্দর ভেরাইটিস হে आप लोग चूज कर सकते हैं। ये यहाँ पे गुवाहाटी में स्नीकर स्टूडियो के सामने। हाँ हाँ, चलिए आगे चलते हैं। ब्लॉग को मिलेगा, ये देखिए बॉस। इनमें से आपको कौन सा पसंद है, ये कलर या फिर ये? ये कलर अच्छे लगता है। हाँ, ये मेरे आंटी के लिए है, इसका साइज ढूंढना पड़ेगा। चलिए और आगे देखते हैं। चलिए अब मेरे मामी पापा को। मेरे बहन के लिए स्कूल शू। शायद मेरे लिए स्कूल शू। कैसा लग रहा है आप लोगों को बताइए? अच्छा लग रहा है। अच्छा अच्छा, शायद ये लेस वाला नहीं है, मैं लेस वाला लूँगा। को एक बात बता दे रही हूँ, अगर मेरी पीसी मोनी का चैनल सब्सक्राइब नहीं करते हो तो फिर आपके घर आके मैं आपका गला काटूंगी। गला काट दूंगी। ব্লগ বনাওয়া।